নমস্কাৰ আছাম জ্ঞান বিকাশ চেনেললৈ সকলোকে আপোনাৰ স্বাগতম আজি আমি আগন্তুক হ'বলগীয়া অৰ্থাৎ দুহেজাৰ পঁচিছত হ'বলগীয়া ডি এছ এছৰ সহায় হোৱাকৈ পি ভি এছ ইয়াৰৰ মেথছৰ কেইটামান এম চি কিউ লৈ আহিছোঁ এইটো হৈছে আমাৰ মেথছৰ পাৰ্ট টু ভিডিঅ' কুৱেশ্যনটো এনেকুৱা ফাইনেল নাম্বাৰ অৱ চাইটছ অফ ৰেগুলাৰ পলিকন হুজ ইটছ এক্সটের এঙ্গল হেজ এ মেজার অফ ফর্টি ফাইভ ডিগ্রি এটা সুষম বহুভোজ বা একটা বহুভোজের বাহুর মান কি নির্ণয় করব লাগে যার প্রতিটা বাহিক কুণর মান ফর্টি ফাইভ ইয়াত আছে আমি এই চারিটা অপশনের ভিতর এটা কি হবো মান হব ইয়ার বাহিক মান দিয়ে আছে তার করি আমি কি অপশনটা লিখার আগত কি লাগিব আমি কেনেকে উলিয়াব লাগে অপশন টু আনটা যদি মারি থাকে এলিলে নহয় সেই কি করি আমি সমাধান খি দেখাই দিম দিয়া আছে বহু বস্তুৰ বাঁহীক কোণ কোণৰ মান সমান ফৰ্টি ফাইভ ডিগ্ৰী ওলাব লাগে বাহুৰ মান বাহুৰ মান যিহেতু দিয়া নাই আমি সেইটোক কি ধৰিম যিকোনো এটা এভাৰ্গত ধৰি ল'ব এণ্ড হৈ ৰ'ব ইয়াৰ লগতে নিদিলেও আমি এটা আৰু জানিব লাগিব যে কি বহু বস্তুর আভ্যন্তরীণ কোণৰ মান সদায় কি হয় তিনিশ ষাঠি ডিগ্ৰী এতিয়া আমি উলাব কি বাহুর মান বাহুৰ মান লাগিলে এটা নিয়ম আছে কি বাহিত কোনটোৰ লগত বাহুৰ মান পূৰণ কৰিলে বাহুৰ মান কিহৰ সমান হয় আভ্যন্তৰীণ কোণৰ সমান হয় মান এতিয়া আমি মানকেইটা বহাই দিম যেটা পাইছো বাহির কোণার মান যেহেতু আমার দেয় আছে ফর্টি ফাইভ ডিগ্রি ইন্টু আছে বাহুল মান আমি নাই যেহেতু এন ধর আর আইফোন টুই মান হয়েছে তিনশো ষাঠি ডিগ্রি তো এন্টুর মান লাগে যেহেতু এন্টু আমি কি রাখি বাউফালে রাখি তিনশো ষাঠি থাকলে উপর যেহেতু সুফালে আসলে এফালেরপা বাউফালে যা সুফালে যাওয়ার কারণে কি হলো এই তলের ফলে এগুলো যারা ফর্টি ফাইভের কাটিও দিব পাৰি থাৰ্টি ছিক্স থ্ৰী হাণ্ড্ৰেড ছিক্সটিৰ কেইবাৰ যাব আট বার মানে বাহুৰ মান হব কিমান আঠ অপশ্যন নাম্বার যিটো আছে বি সেইটো এইবাৰ এইবার নেক্সট কুৱেশ্যন নেক্সট কুয়েশন আছে হুইচ অফ দ্য ফলোয়িং নাম্বাৰ ইজ এ পারফেক্ট স্কুৱেৰ তলত চাৰিটা অপশ্যন দি আছে এই অপশ্যন চাৰিটাৰ ভিতৰত কি হয় এটা নিখুঁত বৰ্গ সংখ্যা হয় আনকেইটা নহয় তাৰ কাৰণে আমি কি এইটো আৰু বেলেগ কৰিবলগা নাই এটাই আমি নিয়ম শিকি ল'ম কি বৰ্গ সংখ্যাকেইটাৰ লিষ্টখন যদি আমি অন্ততঃ নক লেখি চাই লওঁ ওৱানক যদি স্কুৱাৰ কৰোঁ তাৰমান কি পাওঁ ওৱান টুক যদি স্কুৱাৰ কৰোঁ তেতিয়াহ'লে কিমান পাওঁ ফ'ৰ থ্ৰী স্কুৱাৰ কৰিলে পাওঁ আমি নাইন ফ'ৰক যদি স্কুৱেয়াৰ কৰোঁ আমি ছিক্সটিন পাওঁ ফাইভক যদি স্কুৱাৰ কৰোঁ টুৱেণ্টি ফাইভ পাওঁ ছিক্সক যদি আমি স্কুৱাৰ কৰোঁ থাৰ্টি ছিক্স ছেভেনক যদি স্কুৱেয়াৰ কৰোঁ ফৰ্টি নাইন এইটক যদি ছিক্সটি ফ'ৰ আৰু নাইনক যদি আমি কৰোঁ এইট্টি ওৱান দেখিলে গম পাওঁ যে কি কাৰণ নাইনক লাগি কিয় বুলি কৈছোঁ কাৰণ ইয়াত ফাৰ্ষ্ট ওৱান পাইছিলোঁ ইয়াতো ওৱান আকৌ ট্ৰেইনলৈকে যোৱাৰ লগে লগে তাৰ লগত আৰু এটা কি থাকিব টেনটো চাব পাৰোঁ আমি টেনক যদি স্কুৱেয়াৰ কৰোঁ কি বাৰু হাণ্ড্ৰেড মানে দেখিলোঁ কি এক ঘৰৰ অংকিটা চাব লাগে এককৰ ঘৰত কি আছে পাৰফেক্ট স্কুৱাৰ হ'ব লাগিলে এককৰ ঘৰত থাকিব কি পাৰফেক্ট স্কুৱাৰ হ'ব লাগিলে এককৰ ঘৰত লাগিব জিৰ' থাকিব ওৱান থাকিব তাৰপিছত থাকিলে ফ'ৰ ফাইভ থাকিলে ছিক্স থাকিলে ছিক্স আৰু নাইন আৰু যদি নট পাৰফেক্ট হয় কি থাকিব বাকী যিকেইটা ৰৈ গ'ল টু থ্ৰী টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন আৰু এইট এতিয়া দেখিলোঁ যে কি অপশ্যনকেইটা এনেকুৱাও পাৰি বা বেলেগ অপশ্যনো আছে যেনিবা আমি কি এইটো ফৰ্মুলা ব্যৱহাৰ কৰি ইয়াত ওলাব পাৰোঁ ইয়াত এইটো নহয় অকল ঘৰত কি আছে দুই আছে ইয়াত কি আছে তিনি আছে পাৰফেক্ট স্কুৱাৰ নহয় বুলি কৈছে তাৰপিছত সাত আছে তেতিয়াহ'লে দেখা দেখি কি হ'ব এইটো হ'ব অপশ্যন নম্বৰ চি নেক্সট কুৱেশ্যনত আছে ইন এণ্ড ৰাইট ট্ৰাইংগল দ্য লেংথ অফ দ্য হাইপ'টেনিউজ এণ্ড চাইড আৰ ৰেচপেক্টিভলি ফাইভ চেণ্টিমিটাৰ এণ্ড থ্ৰী চেণ্টিমিটাৰ হোৱাট ইজ দ্য লেংথ অফ দ্য ৰিমেইনিং চাইড এটা সমুকুণি ট্ৰিভুজৰ কি দি আছে কৰ্ণ আৰু কাষৰ দৈৰ্ঘ্য দিয়া আছে ক্রমে দিয়ে আছে পাঁচ সেন্টিমিটার আর তিন সেন্টিমিটার বাকি ফাল্টোর দৈর্ঘ্য মানে ভূমির লাগে তার কারণে আমি কি করলাম লম বুঝি পুর সুবিধার কারণে সমকোণি ত্রিভুজের একটা ছবি এক অঙ্কন করল যে সমকোণি ত্রিভুজ মানে যার কি হয় স্কেল ব্যবহার নকা কারণে দেখা হয়েছে যেনিবা এটা অকণ কি হয় নব্বই ডিগ্রি হয় ইয়াক আমি নামাকরণ যেনিবা এ বি সি ইয়াৰ কি দি আছে কৰ্ণ এডাল হ'ব কি হ'ব ভূমিৰ ভূমি আৰু লম্বৰ সম্পূৰ্ণ এইটো কি হ'ব হাইপ'টেনিছ ইয়াৰ মান কি দি আছে আমাক ধৰি দিছে চেণ্টিমিটাৰ আৰু কি দি আছে কাষৰ মান কাষ বুলি কোৱাৰ লগে লগে এইটো এইডালক কোৱা হয় কৰ্ণৰ মান হ'ব কিমান তিনি চেণ্টিমিটাৰ ওলাব লাগে আমি কি এইটোৰ মান এতিয়াহ'লে আমি দিয়া আছে বুলিও লিখিব পাৰোঁ দিয়া আছে আমি এমন নামকরণ করে রছো হেন নাম দিব এসি সমান ফাইভ সেন্টিমিটার এ বি সমান থ্রি ওলাব লাগে আমি বি বিসি ইকল ইয়াৰ কারণে কি কৰিম আমি পাইথা গ্রাচর সূত্রটা ব্যবহার করি লম্বৰ স্কুৱাৰ হয় মানে কি হয় এইডাল যিহেতু কৰ্ণ হয় তেতিয়াহ'লে এই দুডালৰ যোগ ফলটো এইটো সমান হয় এ বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ এতিয়া আমি যিকেইটা মান পাইছোঁ সেইকেইটা বঢ়াই দিম এ চিৰ মান পাইছোঁ আমি ফাইভ এককটো এতিয়া আমি নিলিখোঁ স্কুৱেৰ তাৰপিছত এ বি ৰ মান পাইছোঁ আমি স্কুৱেৰ আৰু বি চিৰ মান আমি পোৱা নাই তেতিয়াহ'লে কি স্কুয়ার পঁচিশ কি করবো যেহেতু সৌফলায় আসলে আমি বাউফালা আনি বাউফালা আনার প্লাস থাকাটা মাইনাস হৈ যাব তিন গুণ মান হব স্কোয়ার মানে কি দুটা আছে যেহেতু আমার কি লাগে স্কুয়ার মান মান লাগে মাইনাস করার পিছত বি চি স্কুৱেৰ এইটোকো আমি স্কুৱেৰ কৰি দিম চাই যদি আমি দুটা পূৰণ কৰোঁ তেতিয়াহ'লে কি পাওঁ ষোল্ল পাওঁ তেতিয়াহ'লে স্কুৱেৰ স্কুৱাৰ দুফালে যিটো লিখা থাকিলে উঠাই দিলোঁ বি চিৰ মান হৈ গ'ল ফ'ৰ মানে এই বাহটোৰ মান হ'ব বা আনটো মাহৰ মই ফ'ৰ নেক্সট কুৱেশ্যন বাই হুইড স্মলেজ নেচাৰেল নাম্বাৰ চুড

সংখ্যাটা পূর্ণ কণতকে বেশি হয় সেটা আমি লাগে বাঁচে উল্লেখ আমি কি করিম সংখ্যাটু সুটি নিয়মে হরণ করি পাঁচ তিন দুই চারি শূন্য এককর ঘুর যে শূন্য আছে দুইটি বিভাজ্য হব দুই দুগুণ চারি একুণ বারো দুই ছয়গুণ বারো দুই দুগুণ চারি শূন্য আক

পোন্ধৰ পাঁচ তিনি গুণ পোন্ধৰ পাঁচ এক গুণ পাঁচ এইবাৰ যাব এঘাৰৰে এঘাৰ এক গুণ এঘাৰ এঘাৰ দুগুণ বাইছ এঘাৰ এঘাৰ এশ একৈছ এতিয়া ফাইভ থ্রি টু ফোর জিরো ইকু আমি কি পালো দুই পুরন দুই পুরন পাঁচ পুরন এগারো যেহেতু কিউব বলে কী একটা সংখ্যা তিনবার হব লাগে এটা আছে আছে নাই নাই মানে পাঁচ সংখ্যাটো কি হৈ আছে পাঁচ সংখ্যাটো যদি পূৰণ কৰাৰ পাছত এই সংখ্যাটো বেছি হৈ আছে তেতিয়াহলে অপশ্যন নম্বৰ ফাইভটো কি হব সি টু হব ফাইভ নেক্সট কুৱেশ্যন এন আইটেম মাৰ্কেট এট রুপিজ এইট হাণ্ড্ৰেড ফোরটি ইজ চ ফৰ ৰুপিজ ছেভেন হাণ্ড্ৰেড ফরটিন হাত ইজ দ্য ডিছকাউণ্ট পার্সেন্টেজ আঠশ চল্লিছ টকা বজাৰ মূল্যৰ বস্তু এটা যদি দোকানীয়ে সাতশ চৈধ্য টকাত বিক্ৰী কৰে বস্তুটোৰ ৰেহাইৰ শতাংশ কিমান মানে বস্তুটো যিহেতু আঠশ চল্লিছ টকা দামৰ বস্তু এটা যদি সাতশ চৈধ্য টকাত দিয়ে মানে কি ৰেহাই মূল্য দিছে সেই ৰেহাই মূল্যটোৰ কি কৰিব লাগে শতকৰা হাৰটো ওলাব লাগে ইয়াত চাৰিটা অপশ্যন আছে তাৰ বাবে আমি কি লিখিম বিয়া আছে কি আছে প্রস্তুত বজার মূল্য আছে বজার মূল্য আছে আটশো চল্লিশ টাকা তার মূল্য বস্তুটো যেহেতু কম দাম বিক্রি করলাম লেখা দামত করে লাভ কিমান কিছু আমি টাকা প্ৰথমতে কি উলিয়াই লওঁ লাভ তাৰপিছতে লাভৰ শতাংশ উলিয়াওক আঠশ চল্লিছ বিয়োগ আঠশ চৈধ্য ছয় মানে ছয়ত্ৰিছ টকাৰ কি কৰিছে ৰেহাই মূল্যত দিছে শতাংশ কি না মূল্য তো কত থাকি তলত আটশো চল্লিশ যান লাভ পাইছে থাকি ওপর শতাংশ ওলাগে যেহেতু পূরণ শূন্য শূন্য পাঁচবাৰ যাব দুই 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 চাৰি এশ ছাব্বিছ হ'ব লাগে বিয়াত বেছি দিশৰ লগে লগে যাব তেতিয়াহ'লে ওপৰত দুটা পুৰণা ল'লে পোন্ধৰ মানে পোন্ধৰ শতাংশ অপশ্যন নম্বৰ চি নেক্সট কুৱেশ্যন চুহান বথ এছ ছেকেণ্ড হেণ্ড ৰিফ্ৰিজিৰেটৰ ফ'ৰ ৰুপিজ টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ডেনচেন ৰুপিজ ফাইভ থাউজেণ্ড অন ইটছ ৰিপেয়াৰ এণ্ড চল্ট ইট ফ'ৰ ৰুপিজ থ্ৰী থাউজেণ্ড থ্রি হান্ড্রেড ফাইন ফিজ লস অর গ্রেট পার্সেন সুহানে দুই হাজার পাঁচশো টকাত এটা সেকেন্ড হ্যান্ড ফ্রিজ কিনলে তারপি মেরামতিরভাবে পাঁচশো টাকা খরচ করলে আর তিন হাজার তিনশো টাকা বিক্রি করলে তো লোকসান বা লোকসান বা লাভ হয়েছে কবাটা হয়েছে তার কি লাগে আমি শতাংশত উলিয়াব লাগে উলিয়াবার কারণে আমি কি করে লাভ হয়েছে না লোকসান আমি সে আগে উলিয়াই লম কি শতাংশটো শতাংশ প্ৰথমতে আমি কি লিখিম যেহেতু দিয়া আছে আমাক ফ্রিজ কিনার দাম আছিলে দুই হাজাৰ

ভাল করা আর কিনার কিনে যোগ করতে কি পাব আমি তিন হাজার পাবহলে দেখা দেখি লাভ হব আমি গম পাইছো লাভ সমান তিন হাজার তিন হাজার তিনশার

তিনি হাজাৰ ওপৰত কিমান লাভ হ'ল আমাৰ তিনিশ টকা আৰু শতাংশ উলিয়াব দিয়াৰ কাৰণে এশৰে ওপৰত দুন্য কাটি গ'ল ইয়াতে কাটি গ'ল এইবাৰ যাব দহ মানে কি দহ শতাংশ কি হ'ল লাভ হৈছে সেইটো হৈ গ'ল আমাৰ এন্সাৰ